আমাৰ ছাত্ৰ ছাত্ৰীসকলে এইটো ভিডিঅ'ত আলোচনা কৰা ইম্পৰ্টেণ্ট প্রশ্ন উত্তৰখিনিৰ লগতে তোমালোকে দুহেজাৰ ষোল্লৰ পৰা দুহেজাৰ বিছলৈ এইচ এছ এছ চি এক্সামৰ প্রশ্ন উত্তৰখিনি চাবা তেতিয়াহ'লে তোমালোকে পৰীক্ষাত নিশ্চিত এশ শতাংশ নম্বৰৰ আনচাৰ কৰি থৈ আহিব পাৰিব অধিক কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰিব পাৰা এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ইম্পৰ্টেণ্ট কুৱেশ্যন ওৱান এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ চেপ্টাৰ টু জটিল সংখ্যা পাতিৰ ছিক্সটি পেজৰ চাৰিৰ চিন প্ৰশ্নটো পোনপটীয়াকৈ দিয়া হৈছে প্ৰশ্নটোৰ সমাধান মই কৈ দিছোঁ আই টু দিবৰ ছেভেণ্টিন মাইনাছ ওৱান বাই আই টু দিব থাৰ্টি ফ'ৰ হোল স্কুৱাৰ এতিয়া আই টু দিবৰ ছিক্সটিন ইন টু আই আই টু দিবৰ ছিক্সটিন মানে কি আই আইৰ ঘাট যদি চাৰিৰ গুণিতক হয় তেতিয়াহ'লে ওৱান হৈ যায় গতিকে আই টু দিবাৰ ছিক্সটিন ওৱান হ'ব তাৰপিছত ওৱান বাই আই হোল টু দিবাৰ থাৰ্টি ফ'ৰ আছে তাৰমানে ওৱান টু দিবৰ থাৰ্টি ফ'ৰ মানে ওৱানেই হ'ব আই টু দিব থাৰ্টি টু ইন টু আই স্কুৱাৰ আই টুৱেণ্টি ফ'ৰ থাৰ্টি টু মানে কিমান হৈ যাব ওৱান হৈ যাব গতিকে আই মাইনাছ ওৱান বাই আই স্কোৱাৰ আই মাইনাছ ওৱান বাই আই স্কোৱাৰ মানে কি মাইনাছ ওৱান মাইনাছে মাইনাছে প্লাছ হৈ যাব প্লাছ ওৱান হৈ গ'ল ওৱান বাই ওৱান মানে ওৱান হৈ গ'ল ওৱান প্লাছ আই হোলী স্কোৰ ওৱান স্কেয়াৰ আই স্কেয়াৰ প্লাছ ওৱান স্কেয়াৰ প্লাছ টু আই ইনটো আই স্কোয়াৰ মানে মাইনাছ ওৱান প্লাছ ওৱান জিৰ' হৈ গ'ল প্লাছ টু আই আনচাৰটো আমাৰ সমাধান কৰা হৈ গ'ল এতিয়া আমাৰ সন্মুখত আছে ইম্পৰ্টেণ্ট কুৱেশ্যন ন'টটো এই প্ৰশ্নটো অধ্যায় দুই কমপ্লেক্স নাম্বাৰ পাৰ্টিৰ ষাঠি পৃষ্ঠাৰ আঠৰ দুই নং প্ৰশ্নটো দিয়া হৈছে যদি এক্স ইজকুৱাৰ টু থ্ৰী থ্ৰী প্লাছ ফ'ৰ ৱাই আৰু ৱাই ইজাৰ টু থ্ৰী মাইনাছ ফ'ৰ ৱাই তেন্তে এক্স স্কোয়াৰ মাইনাছ এক্স ৱাই প্লাছ ৱাই স্কোৰৰ মান নিৰ্ণয় কৰা এক্স ইজকোৱাৰ টু থ্ৰী প্লাছ ফ'ৰ ৱাই এক্স স্কোৰ ইজকুৱাৰ টু থ্ৰী স্কোয়াৰ প্লাছ ফ'ৰ ৱাই স্কোয়াৰ মানে কিমান হ'ব ছিক্সটি নাই ছিক্সটিন আই স্কুৱাৰ আই স্কোয়াৰ মানে কি মাইনাছ গতিকে মাইনাছ ছিক্সটিন পাতি দিছোঁ প্লাছ টুৱেণ্টি ফ'ৰ হয় ইজয়াৰ টু মাইনাছ ছেভেন প্লাছ টুৱেণ্টি ফ'ৰ আই ৱাই ইজ স্কুৱাৰ টু থ্ৰী মাইনাছ ফ'ৰ আই ৱাই স্কোয়াৰ ইজকুৱাৰ টু নাইন মাইনাছ ছিক্সটিন আই স্কোয়াৰ মানে নাইন প্লাছ ছিক্সটিন আই স্কোয়াৰ নাইন মাইনাছ ছিক্সটিন মাইনাছ টুৱেণ্টি ফ'ৰ আই মাইনাছ ছেভেন মাইনাছ টুৱেণ্টি ফ'ৰ হয় এক্স ইন টু ৱাই ইজকুৱাৰ টু থ্ৰী প্লাছ ফ'ৰ ৱাই থ্ৰী মাইনাছ ফ'ৰ ৱাই নাইন মাইনাছ ছিক্সটিন আই স্কুৱেৰ ইজকুৱাৰ টু টুৱেণ্টি ফাইভ এচাকে এক্স স্কুৱাৰ প্লাছ এক্স স্কোৰ মাইনাছ এক্স ৱাই প্লাছ ৱাই স্কুৱাৰ ইজকুৱাৰ টু এক্স স্কোয়াৰৰ ঠাইত এক্সৰ মানটো বঢ়াই দিয়া এক্স ৱাইৰ ঠাইত টুৱেণ্টি ফাইভ হৈছে আৰু ৱাই স্কুৱাৰ ইজকুৱাৰ টু মাইনাছ ছেভেন মাইনাছ টুৱেণ্টি ফ'ৰ ইয়াত মাইনাছ ছেভেন আৰু মাইনাছ ছেভেন মাইনাছ ফ'ৰটিন আৰু মাইনাছ টুৱেণ্টি ফাইভ মাইনাছ থাৰ্টি নাইন প্লাছ টুৱেণ্টি ফ'ৰ আই মাইনাছ টুৱেণ্টি ফ'ৰ আই ইজ ইউকুৱেল টু জিৰো এতিয়া আমাৰ সন্মুখত আছে ইম্পৰ্টেণ্ট কুৱেশ্যন ন' থ্ৰী উৎপাদক এই প্ৰশ্নটো তোমালোকৰ কিতাপত থ্ৰী পইণ্ট ওৱানিৰ দহৰ দ্বিতীয়টো প্ৰশ্ন প্ৰশ্ন দিয়া হৈছে ছিক্সটি ওৱান পেজত আছে উৎপাদকত প্ৰকাশ কৰা এ স্কুৱেৰ মাইনাছ ওৱান মাইনাছ টু এ আই এ স্কুৱেৰ মাইনাছ ওৱান মাইনাছ টু এ আই এ স্কুৱেয়াৰ প্লাছ মাইনাছ ওৱান ব্ৰেকেটত মাইনাছ টু এ আই মাইনাছ ওৱান মানে কি আমি আই স্কুৱেৰ জানো এ স্কুৱাৰ প্লাছ আই স্কুৱেৰ মাইনাছ টু ইন টু এ ইনটু আই এ মাইনাছ আই হোলী স্কুৱেৰ ইজ ইকুৱেল টু এ মাইনাছ আই হোলী ইণ্টু এ মাইনাছ আই এই সমস্যাটো আমি আমাৰ এনেদৰে সমাধান কৰা দিলে আমাৰ উৎপাদকত প্ৰকাশ কৰা হৈ গ'ল এতিয়া আমাৰ সন্মুখত ইম্পৰ্টেণ্ট কুৱেশ্যন ন ফ'ৰ এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ ছিক্সটি ফ'ৰ পেজৰ উদাহৰণ তিনিটো পোনপটীয়াকৈ দিয়া হৈছে প্ৰশ্নটো হ'ল আলফা বিটা এ আর বি বাস্তব সংখ্যা যদি আলফা প্লাস আই বিটা হোল টু দ্বীপর ওয়ান বাই থ্রি ইজ টু এ প্লাস আই বি তেন্তে দেখা যে আলফা বাই এ প্লাস বিটা বাই বি ইজ ইকাল টু ফোর হোল ইন এ স্কোয়ার মাইনাস বি স্কুয়ার আমি ইয়ার সমাধানটা আগবাইছো আলফা প্লাস আই বিটা হোল টু দ্বীপর ওয়ান বাই থ্রি ইজ ইকাল টু এ প্লাস আই বি উভয় পক্ষত আমি হোল কিপ করে দিলে আলফা প্লাস আই বি ইজ টু এ কিউ প্লাছ থ্ৰী এ স্কুৱেৰ ইন্নটো আই বি প্লাছ থ্ৰী এ ইন্ আই বি হোলী স্কোৰ প্লাছ আই বি হ'ল কিউব এ কিউ প্লাছ আই হ'ল ইন্টু থ্ৰী এ স্কুৱেৰ বি মাইনাছ মাইনাছ কিউ এইটো আই বি হোলী স্কেয়াৰ আছে আই স্কোয়াৰ মানে মাইনাছ হ'ব তাৰপিছতো আই বি হোল কিউব আছে আই কিউব বি কিউব আই স্কোৱাৰ মানে মাইনাছ আৰু এটা আই ৰৈ যাব গতিকে আই বি কিউব হ'ব গতিকে ইয়াত আমি বাস্তৱ অংশ দুটা একেলগ কৰি দিওঁ এ কিউব মাইনাছ থ্ৰী এ বি স্কুৱাৰ আৰু কাল্পনিক অংশ দুটাৰ পৰা আই কমন লোৱাৰ পিছত থ্ৰী হ'লে টু এ স্কুৱেৰ বি মাইনাছ বি কিউব এতিয়া আমি কি জানো বাস্তৱ অংশ দুটা দুটা জটিল সংখ্যা সমান হ'লে সিহঁতৰ বাস্তৱ অংশ দুটা দুটা সমান আৰু কাল্পনিক অংশৰ সহক দুটাও কি হ'ব সমান হ'ব গতিকে আলফা স্কুৱাৰ টু এ কিউব মাইনাছ থ্ৰী এ বি স্কুৱাৰ দুয়োটাৰ পৰা এ কমন ল'লে আমি এ হলি টু এ স্কুৱাৰ মাইনাছ থ্ৰী বি বি স্কুৱাৰ পাওঁ এতিয়া এ টু বাওঁফালে লৈ আহিলে আলফা বাই এ স্কুৱাৰ টু এ স্কুৱাৰ মাইনাছ থ্ৰী বি স্কুৱাৰ একেদৰে বিটা ই স্কুৱাৰ টু কাল্পনিক অংশ দুটা সমান বিটা স্কুৱাৰ টু থ্ৰী এ স্কোৱেৰ বি মাইনাছ বি কমন ল'লে থ্ৰী এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ এতিয়া বি টু বাওফালে নিলে বিটা বাই বি স্কুৱাৰ টু থ্ৰী এ স্কুৱেৰ মাইনাছ বি স্কোয়াৰ এতিয়া এই দুয়োটা যোগ কৰি দিলে আমাৰ উলিয়াব লগা কথা কথাটো প্ৰমাণ হৈ যায় এ স্কোৱাৰ মাইনাছ থ্ৰী বি স্কোৱাৰ প্লাছ থ্ৰী এ স্কোৱেৰ মাইনাছ বি স্কেৱেৰ এতিয়া এ এ স্কোৱাৰ আৰু থ্ৰী এ স্কোয়াৰ ফ'ৰ এ স্কোৱাৰ মাইনাছ থ্ৰী বি স্কোৰ মাইনাছ বি স্কোৰ মাইনাছ ফ'ৰ বি স্কোয়াৰ ফ'ৰ কমন ল'লে ফ'ৰ হ'লে টু এ স্কোৰ মাইনাছ বি স্কোৱাৰ প্ৰমাণ কৰা হ'ল এতিয়া আমাৰ সন্মুখত আছে ইম্পৰ্টেণ্ট কুৱেশ্যন ন ফাইভ এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ এইট্টি ওৱান পেজৰ দহ নং প্ৰশ্নটো পোনপটীয়াকৈ দিয়া হৈছে প্ৰশ্নটো হ'ল যদি জেড নথ ইজ ইকুৱেল টু ওৱান এনে এটা জটিল সংখ্যা যে জেড মাইনাছ ওৱান বাই জেড প্লাছ ওৱান এটা বিশুদ্ধ কাল্পনিক সংখ্যা তেন্তে দেখুওৱা যে মডেলচ জেড ইজ ইকুৱেল টু ওৱান বা এক্স স্কুৱাৰ প্লাছ ওৱাই স্কুৱাৰ ইজ ইকুৱেল টু ওৱান য'ত জেড ইজ ইকুৱেল টু এক্স প্লাছ আই ৱাই ধৰি লওক জেড ইজ ইউকুৱেল টু এক্স প্লাছ আই ৱাই এতিয়া জেড মাইনাছ ওৱান বাই জেড প্লাছ ওৱান এই জেডৰ ঠাইত আমি এক্স প্লাছ আই ৱাই বঢ়াই দিলোঁ বহুৱাই দিয়াৰ পিছত আমি ইমান পালোঁ এক্স মাইনাছ ওৱান প্লাছ আই ৱাই ডিভাইডেড বাই এক্স প্লাছ ওৱান প্লাছ আই ৱাই এতিয়া তলৰটোৰ সংযোগ মোৰে তলে ওপৰে পূৰণ কৰি দিয়াত আমি তলত এক্সিছ এক্স প্লাছ ওৱান হোলী স্কোয়াৰ মাইনাছ আই ৱাই স্কোৰ ওপৰত আমি পূৰণ কৰি এইটো পালোঁ এই পূৰণ ফালৰ পৰা আই এক্স ৱাই ঋণাত্মক আৰু আই এক্স ৱাই ধনাত্মক এই দুটা যাবগৈ বাকীখিনি আমাৰ ৰৈ যাব গতিকে কাল্পনিক বাস্তৱ অংশটো আমি পৃথক কৰি দিলোঁ এক্স স্কোয়াৰ প্লাছ ৱাই স্কোৰ মাইনাছ ওৱান বাই এক্স প্লাছ ওৱান হোলী স্কোৱাৰ প্লাছ ওৱাই প্লাছ আই হ'ল ইণ্টু টু ৱাই বাই এক্স প্লাছ ওৱান হোলী স্কোয়াৰ প্লাছ ৱাই স্কোৰ যিহেতু জেড মাইনাছ ওৱান বাই জেড প্লাছ ওৱান এটা বিশুদ্ধ কাল্পনিক সংখ্যা আমি কথাটো পাইছোঁ বিশুদ্ধ কাল্পনিক সংখ্যা গতিকে ৰিয়েল জেড মাইনাছ ওৱান বাই জেড প্লাছ ওৱান ইজুকুৱেলটো কি হ'ব জিৰো বিশুদ্ধ কাল্পনিক সংগী হৈছে গতিকে ইয়াৰ বাস্তৱ অংশটোৰ মান শূন্য হ'ব গতিকে এক্স স্কেৰ প্লাছ ওৱাই স্কেৰ মাইনাছ ওৱান বাই এক্স প্লাছ ওৱান হল স্কোৰ প্লাছ ৱাই স্কেয়েৰ ইকোৱাৰ টু জিৰো তলৰ অংশটো সুফালে নিলে জিৰো হৈ যাব এক্স স্কোয়াৰ প্লাছ ৱাই স্কোৰ ইজ গোৱাৰ টু ওৱান আমাৰ দুই নং খণ্ডটো ইয়াতে প্ৰমাণিত হৈ গ'ল এতিয়া আমি ইয়াৰ দুই পক্ষত আমি বৰগমল লৈ দিলে ৰুট অভাৰ এক্স স্কেয়াৰ প্লাছ ৱাই স্কোয়াৰ ইজ গোৱাৰ টু ওৱান ৰুট অভাৰ এক্স স্কোয়াৰ প্লাছ ৱাই স্কোৰ মানে কি মডলছ অফ জেড মডলাছ অফ জেড ইজ ইকুৱাৰ টু ওৱান এই সমস্যাটো আমাৰ সমাধান কৰা হৈ গ'ল এতিয়া আমাৰ সন্মুখত আছে ইম্পৰ্টেণ্ট কুৱেশ্যন ন ছিক্স এই প্ৰশ্নটো অধ্যায় দুই কমপ্লেক্স নম্বৰ পাৰ্টিৰ টু পইণ্ট থ্ৰী অনুশীলনীৰ দুইৰ আই নম্বৰ প্ৰশ্নটো দিয়া হৈছে প্ৰশ্নটো হ'ল মাপাংক উলিওৱা ওৱান মাইনাছ আই হোল ইন টু ওৱান মাইনাছ টু আই হ'ল ডিভাইডেড বাই ওৱান মাইনাছ থ্ৰী আই এতিয়া প্ৰতিটো জটলস সংখ্যাৰ এটা এটাকৈ মাপাংক উলিয়াই আমি সমাধান কৰিলেও হ'ব বা এইটো আমি জটিল সংখ্যাক আমি এটা সৰল আৰ্হিত নি আই প্লাছ আই বি আৰ্হিত নি পেলাই আমি কৰিলেও হ'ব তোমালোকে যেনেকৈ সহজ পোৱা তেনেকৈ কৰিবা মই এইটো এনেকৈ কৰি দিছোঁ এতিয়া কি আছে ওপৰত দুটা পূৰণ কৰি দিয়াত ওৱান মাইনাছ টু আই মাইনাছ আই প্লাছ টু আই স্কুৱাৰ পালোঁ তলত ওৱান মাইনাছ থ্ৰী আই পালোঁ এতিয়া ওপৰত আমাৰ উদ্যোগ বিয়োগ কৰি টু আই স্কুৱাৰ মানে কি হ'ব মাইনাছ টু তার মানে মাইনাস ওয়ান মাইনাস থ্রি আই আর তলত আমার ওয়ান মাইনাস থ্রি আই তার সংযোগ মানে ওয়ান প্লাস থ্রি আই রে তলের উপরে পূরণ করে দিল এটা ওপরের এইটিরপর মাইনাস যদি আমি কমন রো ওয়ান প্লাস থ্রি আই হল কিন্তু ওয়ান প্লাস থ্রি আই ওয়ান প্লাস থ্রি আই হল স্কোয়ার ওৱান স্কোৱেৰ মাইনাছ নাইন আই স্কোৱাৰ ওৱান প্লাছ নাইন হ'ব আই স্কোৱাৰ মানে প্লাছ হৈ যাব মাইনাছ ওৱান ইয়াৰ প্লাছ নাইন হৈ যাব টেন আৰু এইটো আমি ওৱান মাইনাছ নাইন প্লাছ ছিক্স আই বাই টেন পাইছোঁ এতিয়া মাইনাছ দি আমি পূৰণ কৰি দিলে এইট মাইনাছ ছিক্স আই বাই টেন দুই দি দুই কমল লৈ তল লঘিষ্ঠ কৰি দিলে ফ'ৰ প্লাছ থ্ৰী আই বাই ফাইভ ফ'ৰ বাই ফাইভ মাইনাছ আই ইনটো থ্ৰী বাই ফাইভ এটা মাপাংক ফ'ৰ বাই ফাইভ হলি স্কুৱাৰ প্লাছ থ্ৰী বাই ফাইভ হলি স্কুৱেয়াৰ ইজকুৱেল টু ৰুট অভাৰ টুৱেণ্টি ফাইভ বাই টুৱেণ্টি ফাইভ ইজ ইকুৱেল টু ওৱান আমাৰ এই সমস্যাটো সমাধান কৰা হৈ গ'ল এতিয়া আমাৰ সন্মুখত হৈছে ইম্পৰ্টেণ্ট কুৱেশ্যন নম্বৰ ছেভেন মাপাংক এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ এইট্টি ছিক্স পেজৰ ব্যাকাৰী উদাহৰণ টু ডট নাইন ডট টু ব্যাকাৰী উদাহৰণ উদাহৰণ একৰ পাঁচ নং প্ৰশ্নটো পোনপটীয়াকৈ দিয়া হৈছে প্ৰশ্নটো হ'ল মাপাংক আৰু কোণাংক উলিওৱা মাইনাছ ওৱান প্লাছ ৰুট অভাৰ থ্ৰী আই ইয়াত জেড ইজ ইকুৱেল টু মাইনাছ ওৱান প্লাছ ৰুট অভাৰ থ্ৰী আই এটাকৈ মডেলচ জেড ইজ ইকুৱেল টু মাপাংকটো আমাৰ উলিয়াব লাগিব প্ৰথমতে মাইনা ওৱান হোলী স্কোৱাৰ প্লাছ ৰুট থ্ৰী হোলী স্কুৱাৰ ইজকুৱেল টু ওৱান প্লাছ হ'ল ৰুট অভাৰ ওৱান প্লাছ থ্ৰী ইজ ইকুৱেল টু টু টেন আলফাই যুগ টু মডলাছ অফ ৰুট অফ আৰ থ্ৰী বাই মডলাছ অফ ৰোট অফাৰ মডলাছ অফ মাইনাছ ওৱান ইজ ইউৰ টু ৰুট থ্ৰী বাই ওৱান ইজাৰ টু ৰুট অফাৰ থ্ৰী ইজ ইকুৱাৰ টু টেন ছিক্সটি ডিগ্ৰী মানে পাই বাই থ্ৰী এতিয়া আলফা ইজকুৱাৰ টু পাই বাই থ্ৰী যিহেতু জটিল সংখ্যাটো দ্বিতীয় চুকত আছে দ্বিতীয় চুকত যেতিয়া থাকিব জটিল সংখ্যাটো মাইনাছ ওৱান ৰুট অফ আৰ থ্ৰী দ্বিতীয় চুকত আছে দ্বিতীয় চুকত থাকোঁতে আমাৰ কি হ'ব এমপ্লিচ অফ জেড ইজ ইকুৱাৰ টু পাই মাইনাছ আমি যিটো মান পাওঁ পাই বাই থ্ৰী ইজকুৱাৰ টু টু পাই বাই থ্ৰী আমাৰ সমস্যাটো সমাধান কৰা হৈ গ'ল এতিয়া আমাৰ সন্মুখত আছে ইম্পৰ্টেণ্ট কুৱেশ্যন ন এইট এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ এইট্টি নাইন পেজৰ ধৰ্ম দুই দুটা জটিল সংখ্যাৰ পূৰণ ফলৰ গুণাংক সেই সংখ্যা দুটাৰ গোৰ্ণাংকৰ যোগ ফলৰ সমান এইটো আমাৰ প্ৰমাণ কৰিব লাগে অৰ্থাৎ এমপ্লিচুড অফ জেড ওৱান ইন টু জেড টু ইজ ইকুৱেল টু এমপ্লিটিউট অফ জেড ওৱান প্লাছ এমপ্লিটিউট অফ জেড টু আমি দেখুৱাব লাগে ধৰি লওক জটিল সংখ্যা দুটা জেড ওৱান ইজকুৱেল টু আমি এইটো ড্ৰুবীয় আৰ্হিত ধৰিছোঁ আৰ ওৱান হোলিন টু কথিতা ওৱান প্লাছ আই চাইনথিটা ওৱান জেড টু ইজ ইকুৱেল টু আৰ টু হোলিন টু কস্থ থা টু প্লাছ আই চাইন থিটা টু ইয়াত এমপ্লিটিউট অফ জেড ওৱান ইজ ইকুৱেল টু থিতা ওৱান আৰু এমপ্লিটিউট অফ জেড টু ইজকুৱেল টু থিতা টু এতিয়া জেড ওৱান ইন্টু জেড টু আমি এই দুটা পূৰণ কৰিবলৈ ল'লে আৰ ওৱান ইন্টু আৰ টু পূৰণ কৰি টু কস্থিতা ওৱান প্লাছ আই চাইঞ্চিতা ওৱান কস্তিতা টু প্লাছ আই চাইঞ্চিতা টু এতিয়া কস্তিতা ওৱান আৰু কস্তিতা টু পূৰণ কৰি কস্থিতা ওৱান কস্তিতা টু প্ৰথমটো আৰু শেহৰটোৱে পূৰণ হ'লে আই কস্থিতা কস্থিতা ওৱান চাইথিতা টু হ'ব কস্থিতা ওৱান চাইন্থিতা টু প্লাছ আই চাইনথিটা ইন টু কষ্টিতা টু আই চাইন থিটা ওৱান কষ্টিতা টু আই চাইণ্টা ওৱান প্লাছ আই চাইনথিটা টুৰ লগত পূৰণ কৰিলোঁতে মাইনাছ মানে আই স্কুৱেয়াৰ হ'ব আই স্কোৱাৰ কাৰণে মাইনাছ চাইনথিটা ওৱান চাইণ্টিটা টু হৈ যাব এতিয়া আমি বাস্তৱ অংশ দুটা একেলগ কৰি দিলোঁ কষ্টিতা ওৱান কষ্টিতা টু মাইনাছ চাইনথিটা ওৱান চাইনথিটা টু প্লাছ কাল্পনিক অংশৰ পৰা আই টু কমন ল'লে আই চাই আই হ'ল ইণ্টু চাইণ্টা ওৱান আৰু কষ্টিতা টু প্লাছ কষ্টিটা ওৱান চাই থিটা টু এতিয়াকে আৰ ওৱান ইণ্টু এইটো

এতিয়া মানুহৰ মুখত আছে ইম্পৰ্টেণ্ট কুৱেশ্যন নাইন এই প্ৰশ্নটো এটা খণ্ড এই নৰ এক নংটো আহিছে তোমালোকৰ কিতাপৰ অনুশীলনী টু পইণ্ট ফ'ৰৰ দুইৰ ডি নম্বৰটো আৰু দুই নম্বৰত আহিছে তিনিৰ এক নম এক নং প্ৰশ্নটো প্ৰশ্নটো হ'ল ধ্ৰুৱীয় আকাৰত প্ৰকাশ কৰা ওৱান ইজাৰ টু মাইনাছ টু আই আৰু দুই নংত আছে চাইন থি চাইন থাৰ্টি ডিগ্ৰী প্লাছ আই কছ থাৰ্টি ডিগ্ৰী এতিয়া এক নংটো সমাধান কৰি ধৰি লওক জেড ইজকুৱাৰ টু মাইনাছ টু আই ইজকুৱাৰ টু আৰ হ'ল ইণ্টু কস্থিতা প্লাছ আই চাইন থিতা এইটো জুবি আৰু কি য'ত আৰ ইজকুৱাৰ টু মডুলাৰ জেড আৰু এম্প্লিচিউট অফ জেড ইজুকুৱাৰটো কিমান থিতা এতিয়া আৰ ইজুকুৱাৰ টু মডুলাৰ জেড মানে কি এই জটিল সংখ্যাটোৰ বাস্তৱ অংশৰ বৰ্গ যোগ কাল্পনিক অংশৰ সহটোৰ বৰ্গ তাৰ বৰগমল ইজকুৱেল টু টু এতিয়া মাইনাছ টু ৱাই ইজকুৱেল টু জিৰ' মাইনাছ টু আই ইজকুৱাৰ টু জিৰ' মাইনাছ টু বিন্দু টু কাল্পনিক অংশত ধনাত্ম ঋণাত্মক অংশত আছে এতিয়া থিটা ইস্কুৱাৰ টু মাইনাছ পাই বাই টু এতিকে মাইনাছ টু আই ধ্ৰুবি আৰ্হি টু হলিন টু কচ মাইনাছ পাই বাই টু প্লাছ আই চাইন মাইনাছ পাই বাই টু এতিয়া দুই নং সমস্যাটো আমি সমাধান কৰিবলৈ আগবাঢ়োঁ ধৰি লওক জেড ইজকুৱাৰ টু ছাইন থাৰ্টি ডিগ্ৰী প্লাছ আই কছ থাৰ্টি ডিগ্ৰী ইয়াৰ ড্ৰুবীয় আকাৰটো কি হ'ব আৰ হ'ল এইটো কছ থিতা প্লাছ আই চাইন থিটা আৰ ইজ ইউকুৱেল টু মডেলচ জেট ইজ ইকুৱেল টু এইটোৰ বাস্তৱ অংশটো হ'লেও চাইন স্কোয়াৰ থিতা আৰু কাল্পনিক অংশটোৰ বৰ্গ কচ কচ স্কোয়াৰ থিতা ছাইন স্কোয়াৰ থাৰ্টি ডিগ্ৰী আৰু কচ স্কোয়াৰ থাৰ্টি ডিগ্ৰী হ'ব আমাৰ ইয়াত ইজ ইকুৱেল টু ছাইন স্কোয়াৰ থাৰ্টি প্লাছ কচি স্কোয়াৰ থাৰ্টি ইজ ইকুৱেল টু ওৱান ৰুট অভাৰ ওৱান ইজ ইকুৱেল টু কিমান হ'ব ওৱান এতে জেড ইজ ইকাল টু সাইন থার্টি ডিগ্রি প্লাস আছে আই কস থার্টি ডিগ্রি সাইন নাইনটি ডিগ্রি প্লাস সিক্সটি কারণ কিয় নাইনটিরপরা সিক্সটি বিয়োগ করতে সাইনটা কস হয়ে যায় আর কস নাইনটি ডিগ্রি মানে সিক্সটি কসটা কি হয়ে যাব সাইন থিক্স সাইন হয়ে যাব যার দ্রুবীয় আর্হি গতি কস সিক্সটি ডিগ্রি প্লাস আই সাইন সিক্সটি ডিগ্রি এতে দ্রুবীয় আর্হি হল ওয়ান হোল ইন টু আর কিমান ওয়ান কস সিক্সটি ডিগ্রি প্লাস আই সাইন সিক্সটি ডিগ্রি আমাৰ এইসমূহ দুয়োটা সমস্যা সমাধান কৰা হৈ গ'ল এতিয়া আমাৰ সন্মুখত আছে ইম্পৰ্টেণ্ট কুৱেশ্যন নম্বৰ টেন এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ টু পইণ্ট ফাইভ অনুশীলনীৰ ছয় নং প্ৰশ্নটো নাইণ্টি এইট পেজৰ ছয় নং প্ৰশ্নটো পোনপটীয়াকৈ দিয়া হৈছে যদি এক্স ইজ ইকুৱেল টু ওৱান বাই ৰুট অভাৰ টু হোল্ড ইন টু ওৱান প্লাছ আই তেন্তে দেখুওৱা যে এক্স টু দ্বীপৰ ছিক্স প্লাছ এক্স টু দ্বীপৰ ফ'ৰ প্লাছ এক্স স্কুৱেৰ প্লাছ ওৱান ইজ ইকুৱেল টু জিৰো আনচাৰ এক্স ইজকোৱাৰ টু ওৱান বাই ৰুট অভাৰ টু হলিং টু ওৱান প্লাছ আই আমি বৰ্গ কৰি দিলোঁ এক্স স্কোয়াৰ ইজকুৱেল টু ওৱান বাই টু হোলিং টু ওৱান স্কোৱাৰ প্লাছ আই স্কোয়াৰ প্লাছ টু ৱাই এতিয়াও আই স্কোৱাৰ মানে কি মাইনাছ ওৱান হ'ব ওৱান স্কোৱাৰ মানে ওৱান আই স্কোৱাৰ মানে মাইনাছ ওৱান ওৱান মাইনাছ ওৱান জিৰ' হৈ গ'ল প্লাছ টু ৱাই আছে ওৱান বাই টু ইন টু টু ৱাই ইজ ইকুৱেল টু কি হ'ব আই এক্স টু দি পাৱাৰ ফ'ৰ এক্স স্কোয়াৰ ইজকুৱাৰ টু আই পাইছোঁ এক্স টু দি পাৱাৰ ফ'ৰ ইজাৰ টু আই স্কোৱাৰ ইজকুল টু মাইনাছ ওৱান এতিয়া এক্স স্কুৱাৰ ইজ কোৱেল টু আই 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 পাইছোঁ এক্স টু দিপাৰ ছিক্স ইজ ইয়েল টু আই কিউব ইজ ইকুৱেল টু মাইনাছ আই হ'ব এতিয়াকে এক্স টু দিপাৰ ছিক্স প্লাছ এক্স টু দিপাৰ ফ'ৰ প্লাছ এক্স স্কুৱাৰ প্লাছ ওৱান ইজ ইকুৱেল টু এক্স টু দিপাৰ ছিক্স ইজ কোৱেল টু মাইনাছ আই পাইছোঁ তাৰপিছত এক্স টু দিপাৰ ফ'ৰ ইজেল টু মাইনাছ ওৱান পাইছোঁ এক্স স্কুৱাৰ ইজ ইকুৱেল টু আই পাইছোঁ আৰু প্লাছ ওৱান গতিকে ইজ ইকুৱেল টু জিৰো প্ৰমাণিত হ'ল এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ইম্পৰ্টেণ্ট কুৱেশ্যন ন ইলেভেন বৰগমূল এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ নাইণ্টি নাইন পেজৰ দছৰ বি নম্বৰ প্ৰশ্নটো পোনপটীয়াকৈ দিয়া হৈছে প্ৰশ্নটো হ'ল বৰগমূল নিৰ্ণয় কৰা মাইনাছ ছেভেন প্লাছ আই ছিক্স ৰুট অভাৰ টু মাইনাছ ছেভেন প্লাছ আই ছিক্স ৰুট অ'ভাৰ টু ইজ ইকুৱ টু টু মাইনাছ নাইন মানে মাইনাছ ছেভেনে হ'ব প্লাছ আই ছিক্স ৰুট অ'ভাৰ টু টু প্লাছ মাইনাছ ওৱান মানে কি আই স্কুৱাৰ ইন টু নাইন প্লাছ আই ছিক্স ৰুট অভাৰ টু টুৰ ঠাইত আমি ৰুট অভাৰ টু হ'ল স্কুৱাৰ আই স্কোয়ার নাইন থ্রি আই হোলি প্লাস টু ইন্টু রুট অভার টু ইন্টু থ্রি আই আমি এতেকে টু প্লাস থ্রি আই হোলি স্কোয়ার বর্গমূল প্লাস মাইনাস টু আমার এই সমস্যাটো সমাধান করা হৈ গল এতে আমার সম্মুখত আছে ইম্পর্টেন্ট কুয়েশন নোট টুয়েলভ এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ টু নাইনটি নাইন পেজর আট নঙ্ক প্রশ্নটা পণপা হল যদি এক্স যদি হ'ল ৰোট অফাৰ এক্স প্লাছ টু আই ৱাই ইজ ইকুৱাৰ টু এ প্লাছ আই বি তেন্তে দেখুওৱা যে হ'ল ৰোট অফাৰ এক্স মাইনাছ আই ৱাই ইজ ইয়াৰ টু এ মাইনাছ আই বি ৰোট অফাৰ এক্স প্লাছ আই ৱাই ইজ ইয়াৰ টু এ প্লাছ আই বি বৰ হলি স্কোৱাৰ কৰি দিলে এক্স প্লাছ আই ৱাই স্কোৱাৰ টু এ প্লাছ আই বি হোলি স্কোয়াৰ হ'ব স্কোয়াৰ টু এ স্কোৱাৰ মাইনাছ বি স্কোয়াৰ প্লাছ আই টু এ বি হ'ব আই বি হোলি স্কোৱাৰ মানে কি আই স্কোৱাৰ বি স্কোয়াৰ আই স্কোয়াৰ মানে মাইনাছ ওৱান হেয়াই এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ প্লাছ আই টু এ বি হ'ব এতিয়া বাস্তৱ অংশ দুটাও সমান হ'ব এক্স স্কোৱাৰ টু এ স্কোয়াৰ মাইনাছ বি স্কোৰ আৰু কাল্পনিক অংশ দুটাও কি হ'ব সমান হ'ব ৱাই ইজকোৱাৰ টু টু এ বি এতিয়া এক্স মাইনাছ আই ৱাই ইজকোৱাৰ টু এক্সৰ ঠাইত এ স্কোৱাৰ মাইনাছ বি স্কুৱাৰ আৰু আই হোলিং টু ৱাই স্কুৱাৰটো আমি টু এ বি পাইছিলোঁ টু এ বি পাতি দিলোঁ এতিয়া এইটোক আমি এ স্কুৱাৰ প্লাছ মাইনাছ ওৱান আই স্কুৱেয়াৰ মানে কি আই বি হোলি স্কুৱাৰ মাইনাছ টু এ আই বি এ মাইনাছ আই বি হোলী স্কুৱাৰ পাই গ'লোঁ এতিয়া বৰগমনলৈ দিলে এক্স মাইনাছ আই ৱাই স্কুৱাৰ টু এ প্লাছ এ মাইনাছ আই বি এই সমস্যাটো আমি এনেদৰে সমাধান কৰিলেই হৈ গ'ল এতিয়া আমাৰ সন্মুখত আছে ইম্পৰ্টেণ্ট কুৱেশ্যন ন' থাৰ্টিন এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ ছিক্সটি নাইন পেজৰ নন প্ৰশ্নটো পোনপটিকৈ দিয়া হৈছে প্ৰশ্নটো হ'ল যদি এ প্লাস আই বি সংযুগ্ম জটিল এ প্লাস ফোর হল মাইনাস আই হোল ইন্টু এ প্লাস টু বি তেনে এ আর বি র মান কি হব মনে ছাত্রছাত্রী সকল তোমাল এটা যিনি প্রশ্নোত্তর আলোচনা করে আসো এই লগতে তোমালে দুই হাজার ষোলরপা দুই হাজার এল এইচএসএলসি এক্সামর প্রশ্নোত্তরখিনি চাবা যাক মধ্যে ভিডিও সাজি পেলায় অধ্যায় হিসাবে প্লেলিষ্টৰ লিংক মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি থৈছোঁ তাত গৈ তোমালোকে দুই হাজাৰ ষোল্লৰ পৰা দুই হাজাৰ বিছলৈ প্ৰতিটো পাঠৰ বাবে এইচ এল চি এল চি এইচ এছ এল চি এক্সামৰ প্ৰশ্নোত্তৰখিনি পাই যাবা আৰু তোমালোকে একাধিক্ৰমে চাই যাব পাৰিবা এতিয়া আমি আনচাৰটো সমাধান কৰিবলৈ আগবাঢ়োঁ ধৰি লওক জেড ইজকুৱাৰ টু টু এ প্লাছ আই বি এতিয়া ইয়াৰ সংযোগম জটিল মডেলছ মানে জেড বাৰ ইজকুৱেল টু এ মাইনাছ আই বি প্ৰশ্নমতে জেড বাৰ ইজকুৱেল টু কি আছিল এ প্লাছ ফ'ৰ হোল মাইনাছ আই হোল ইন টু এ প্লাছ টু বি এইটো দুই এক আৰু দুইৰ পৰা কি পাওঁ জেদ জেড বাৰ জেড বাৰ মানে ইজ ইকুৱেলটো কি হ'ব এই জটিল সংখ্যা দুটা সমান টু এ মাইনাছ আই বি ইজকুৱেল টু এ প্লাছ ফ'ৰ মাইনাছ আই টু আই হোল ইণ্টু এ প্লাছ টু বি গতিকে বাস্তৱত দুটা সমান টু টু এ ইজকুৱেল টু এ প্লাছ ফ'ৰ এ ইজকুৱেল টু কিমান হ'ব ফ'ৰ তাৰপিছত বি ইজকুৱেল টু এ প্লাছ টু বি এতিয়া টু বি টো বা ফলাই নিলে মাইনাছ বি স্কুৱাৰ টু এ হ'ব এয়াৰমান কিমান ফ'ৰ বি ইকুৱাৰ টু মাইনাছ ফ'ৰ আমাৰ এই সমস্যাটো সমাধান কৰা হৈ গ'ল এতিয়া আমাৰ সন্মুখত আছে ইম্পৰ্টেণ্ট কুৱেশ্যন ন ফ'ৰটিন এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ ছিক্সটি চেভেন পেজৰ উদাহৰণ চাৰিটো পোনপটীয়াকৈ দিয়া হৈছে যদি এক্স প্লাছ আই ৱাই স্কুৱাৰ টু এ মাইনাছ আই বাই এ প্লাছ আই তেন্তে প্ৰমাণ কৰা যে এক্স স্কোয়াৰ প্লাছ ৱাই স্কোয়াৰ ইজকুৱাৰ টু ওৱান এক্স প্লাছ আই ৱাই স্কুৱাৰ টু এ মাইনাছ আই বাই এ প্লাছ আই এই দুয়ো পক্ষত আমি সংযোগম সংযোগম ল'লোঁ এক্স প্লাছ আই ৱাই হোলবাৰ এ মাইনাছ আই বাই এ প্লাছ আই হোলবাৰ এতিয়া এম জেড ওৱান বাই জেড টু হোল বাৰ থাকিলে জেড ওৱান বাৰ বাই জেড টু বাৰ লিখিব পাৰোঁ গতিকে এ মাইনাছ আই হোল বাৰ বাই এ প্লাছ আই গতিকে এক্স মাইনাছ আই ৱাই এক্স প্লাছ আই ৱাইৰ হওক যুগ্ম এক্স মাইনাছ আই ৱাই স্কুৱাৰ টু এ মাইনাছ আইৰ হওক যুগ্ম এ প্লাছ আই এ প্লাছ আইৰ হওক যুগ্ম এ মাইনাছ আই এইটো দুই নম্বৰ দিলোঁ ওৱান ইণ্টু টু ইন প্লাছ এক্স স্কুৱাৰ মাইনাছ এইটো এই ওৱানত এক্স প্লাছ আই ৱাই আৰু আর এক্স তাইনাস আই ৱাই গতিকে এ স্কোয়ার মাইনাস বি স্কোয়ার সত্তর পড়াব আর সুফল পূৰণ করলে ওৱান হৈ যাব এইটো এক্স স্কোৱাৰ মাইনাস আই ৱাই হল স্কোয়ার আই স্কোয়ার মানে কি মাইনাস ওয়ান মাইনাস মাইনাস প্লাছ হৈ যাব এক্স স্কোয়ার প্লাছ ৱাই স্কোয়ার ইজ গেল টু ওৱান এইটো আমাৰ প্ৰমাণিত হল মৰমৰ ছাত্ৰ ছাত্ৰীসকল দুই হাজাৰ ষোল্লৰ পৰা দুই হাজাৰ বিছলৈ অহা এছ এছ এল চি এক্সামৰ প্ৰশ্নোত্তৰখিনি অধ্যায় হিচাপে ভিডিঅ' বনাই মই ভিডিঅ'ৰ প্লে'লিষ্ট লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি থৈছোঁ তোমালোকে তাত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা ভিডিঅ'টো চাই ভাল লাগিছে যদি এটা লাইক আৰু এটা কমেণ্ট নিশ্চয় কৰিবা লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু নতুন নতুন ভিডিঅ'ৰ আপডেট পাবলৈ হ'লে বেল আইকনটো টিপি দিয়া